মটৰচাইকেলৰ ডিলাৰ বুলি ভুল নকৰিব মটৰচাইকেলৰ ডিলাৰ নহয় বিজেপিৰ কাৰ্যালয়হে নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ মই ৰাজু বৰুৱাই আপোনালোকক স্বাগতম জনাইছো হয় বিজেপি কাৰ্যালয়ত দীঘলীয়া এটা শাৰী য'ত আছে বহু বাইক নতুন নতুন মটৰচাইকেল পেছন প্লাছ মটৰচাইকেলৰে এক দীঘলীয়া শাৰী এয়া হৈছে বাজপেয়ী ভৱন বাজপেয়ী ভৱনত এই মটৰচাইকেলসমূহ কি কৰিবলৈ ৰখা হৈছে এয়াতো ডিলাৰ নহয় এইটো বাজপেয়ী ভৱনহে এই বাজপেয়ী ভৱনতে এক দীঘলীয়া শাৰীৰে ব্ৰেণ্ড নিউ মটৰচাইকেল ৰখা হৈছে ৰং বেলেগ বেলেগ কিন্তু একে কোম্পানীৰ একেই বাইক এই বাইকসমূহ আনিছে লোকসভাৰ বিস্তাৰক যোজনাৰ বাবে বিজেপিয়ে মূলতঃ অসমৰ তিনিটা সমষ্টিক টাৰ্গেট কৰি লৈছে সেই তিনিটা সমষ্টি হৈছে কংগ্ৰেছৰ দখলত থকা সমষ্টি কাজিৰঙা অৰ্থাৎ পূৰ্বৰ কলিয়াবৰ বৰপেটা আৰু নগাঁও সংসদীয় সমষ্টি এই তিনিটা সমষ্টিত বিজেপিয়ে অব্যাহত ৰাখিছে লোকসভা বিস্তাৰক যোজনা এই তিনি সমষ্টি দখলৰ বাবে বিজেপিয়ে ইতিমধ্যে বহু কাম কৰিছে তাৰ ভিতৰত এটা হৈছে যে লোকসভা প্ৰবাহ যোজনা এই লোকসভা প্ৰবাহ যোজনাৰ অধীনত বিভিন্ন গৰাকী মন্ত্ৰীয়ে ইতিমধ্যেই লোকসভাসমূহত থাকি তাত তেওঁলোকে বিভিন্নজনৰ সৈতে তেওঁলোকৰ যি সাংগঠনিক কাম কাজ সেইসমূহ চলাই ৰাখিছে ইয়াৰ মাজতে এই যিসমূহ নতুন বাইক আহিছে এই বাইকখিনি দিব একো একোগৰাকী বিস্তাৰকক যদি আমি এই তিনিটা সংসদীয় সমষ্টি চাওঁ তেনেহ'লে এই তিনিটা সংসদীয় সমষ্টিত মুঠ বিধানসভা আছে আঠাইছটা আৰু এই আঠাইছটা বিধানসভাত একোগৰাকীকৈ যি বিস্তাৰক আছে সেই প্ৰত্যেকগৰাকী বিস্তাৰককে এতিয়া বিজেপিয়ে একোখনকৈ নতুন মটৰচাইকেল দিব এই নতুন মটৰচাইকেলসমূহ লৈ যিসমূহ বিস্তাৰক থাকিব সেইসকল বিস্তাৰকে তেওঁলোকে বিভিন্ন স্থানলৈ দুৰ্গম দূৰণিবটীয়া যি পথ থাকিব সেই পথটো যাতে তেওঁলোক যাব পাৰে তেওঁলোকে বিভিন্নজনৰ সৈতে সম্বন্ধ যাতে গঢ়ি তুলিব পাৰে সংগঠনৰ কাম কাজ যাতে কৰিব পাৰে তাৰ বাবে এই ব্যৱস্থা লৈছে বাজপেয়ী ভৱনে ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ বিজেপিত যে তাত স্কৰপিঅ' অনা দেখিছিলোঁ নতুন স্কৰপিঅ' আহিছিল নতুন বলেৰো আহিছিল আৰু নতুন যি বলেৰো বাহন আহিছিল 8 অক্টোবৰ মই যদি ভুল কৰা নাই সেয়া আছিল 8 অক্টোবৰৰ কথা যেতিয়া বাজপেয়ী ভৱনত দেখা গৈছিল যে 39খনকৈ নতুন বলেৰো বগা বাহন ৰখা হৈছিল আৰু সেই যি 39খন বগা বলেৰো বাহন ৰখা হৈছিল সেইসমূহ দিয়া হৈছিল প্ৰত্যেকগৰাকী জিলা সভাপতিক বিজেপিৰ আছে 39খনকৈ সাংগঠনিক জিলা আৰু প্ৰত্যেকখন সাংগঠনিক জিলাৰ একোগৰাকী জিলা সভাপতি থাকে আৰু প্ৰত্যেক জিলা সভাপতিকে একোখনকৈ বলেৰো বাহন উপহাৰ হিচাপে দিছিল বাজপেয়ী ভৱনে কিয় দিছিল যে সাংগঠনিক কাম কাজ যাতে প্ৰত্যেকগৰাকী জিলা সভাপতিয়ে সুচাৰুৰূপে কৰিব পাৰে তেওঁলোকে যিকোনো স্থানলৈ যাতে যাব পাৰে তেওঁলোকৰ কাম কাজ যাতে খুব ভালকৈ চলাব পাৰে তাৰ বাবে বাজপেয়ী ভৱনৰ পৰা যোগান ধৰা হৈছিল একোখনকৈ বলেৰো বাহন ইয়াৰ লগতে অকল বলেৰো বাহন নহয় আমি কৈছোঁৱেই যে 8 অক্টোবৰ 2022ত বাজপেয়ী ভৱনত দেখা গৈছিল ক'লা ৰঙৰ 8খনকৈ স্কৰপিঅ' গাড়ী আৰু এই 8খন স্কৰপিঅ' বাহন 8টা যি বিজেপিৰ মৰ্চা আছে প্ৰত্যেকটো মৰ্চাৰ সভাপতিক একোখনকৈ স্কৰপিঅ' বাহন দিছিল আৰু সেই স্কৰপিঅ' বাহনতে আঙুৰতা ডেকাক তেতিয়া দেখা গৈছিল তেওঁ যিহেতু মহিলা মৰ্চাৰ সভানেত্ৰী মহিলা মৰ্চাৰ সভানেত্ৰীগৰাকীয়ে নিজেই ড্ৰাইভিং ছিটত বহি এবাৰ চলায়ো চাইছিল আৰু সেইসমূহ বাহন এতিয়াও অৱশ্যে চলি আছে 8টা মৰ্চাৰ যি 8গৰাকী সভাপতি আছে প্ৰত্যেকৰে একোখনকৈ বাজপেয়ী ভৱনে দিয়া স্কৰপিঅ' বাহন আছে আৰু 39খন যি বিজেপিৰ সাংগঠনিক জিলা আছে প্ৰত্যেকগৰাকী জিলা সভাপতিক একোখনকৈ বলেৰো বাহন দিছিল সেই বাহনসমূহ এতিয়া জিলা সভাপতিসকলে চলাই আছে ইয়াৰ উপৰি এতিয়া আকৌ এই পেছন বাইকসমূহ আহিছে এই পেছন প্লাছ হুণ্ডা কোম্পানীৰ হিৰ' কোম্পানীৰ যি পেছন প্লাছ আছে এই পেছন প্লাছসমূহ এতিয়া দিয়া হ'ব একোগৰাকী বিস্তাৰকক যি লোকসভা তিনিটা সমষ্টি আমি ইতিমধ্যেই কৈছোঁ কংগ্ৰেছৰ দখলত থকা গৌৰৱ গগৈৰ দখলত থকা বৰ্তমানৰ কাজিৰঙা ইয়াৰ লগতে নগাঁও প্ৰদ্যুৎ বৰদলৈৰ দখলত থকা নগাঁও সংসদীয় সমষ্টি আৰু আব্দুল খালেকৰ দখলত থকা যি বৰপেটা সংসদীয় সমষ্টি আছে এই তিনিটা সমষ্টিত লোকসভা সমষ্টিত বিস্তাৰক যোজনা বিজেপিয়ে অব্যাহত ৰাখিছে আৰু প্ৰত্যেকটো লোকসভা সমষ্টিতে যিহেতু বিধানসভা সমষ্টি এতিয়া বৰ্তমান 28টা আছে তেওঁলোকে কিন্তু বাহন আনিছে 29খন আৰু এই 29খন বাহন তেওঁলোকে ভগাই দিব আৰু প্ৰত্যেকগৰাকী বিস্তাৰকে তেওঁলোকে নিজৰ নিজৰ যি দায়িত্ব
দায়িত্ব থাকিব সেই দায়িত্ব এতিয়া এই নতুন পেশন প্লাস বাহনত উঠি সমাপন করব হয়তো নির্বাচনলে যেহেতু সাত মাহ মান এতিয়াও সময় আছে গতিকে সাত মাহ বাকি থকা সময়ত বিজেপি আমি ইতিমধ্যেই কৈছো যে বলেরো বাহন আহিছিল বিজেপি অফিসলে স্কর্পিও বাহন আহিল আর এবার আহিছে পেশন প্লাস গতিকে পরবর্তী সময়ত হয়তো বিজেপি আরো কিবা কিবি নতুন নতুন কিবা করিব পারে তেওঁলোকর যাতে ভোটারর কাহলে তেওঁলোকর যে সকল দায়িত্ববাহী তেওঁলোকর বিষয়া থাকিব বা তেওঁলোকর কার্যকর্তা থাকিব সেই কার্যকর্তা সকল যাতে ভোটারর কাহ চাপিব পারে সংগঠনের কাম সুচারু রূপে করিব পারে তার বাবে হয়তো আরো নতুন নতুন তেওঁলোকে কিতিপ হয়তো লব পারে কিন্তু এতিয়া বর্তমান এই যে বাজপেয়ী ভবনত দেখা গৈছে এই দীঘলিয়া শাড়ির নতুন পেশন বাইকখিনি এই পেশন প্লাস বাইকখিনি এতিয়া দুই এদিনৰ ভিতৰতে এই তিনিটা সংসদীয় সমষ্টিৰ যি সকল বিস্তারক আছে সেই বিস্তারকৰ কাষলৈ যাব আর বিস্তারক সকলে তাতে উঠি তেওঁলোকৰ কাম-কাজবোৰ কৰিব চব্বিশৰ লোকসভা নির্বাচন আহি আছে গতিকে চব্বিশৰ লোকসভা নির্বাচনত হয়তো বিজেপি আৰু নতুন নতুন কিতিপ আমি ইতিমধ্যেই কৈছো হয়তো তেওঁলোকে রূপায়ণ কৰিব পাৰে চৈধ্যটা যি লোকসভা সমষ্টি আছে তাৰ ভিতৰত বাৰ প্লাছৰ কথা ইতিমধ্যে বিজেপিয়ে কৈ আছে এই বাৰ প্লাছ কৰাৰ ক্ষেত্ৰত বিজেপিৰ যি মিশন টুৱেলভ প্লাছ সেই মিশন টুৱেলভ প্লাছত উপনীত হ'বৰ বাবে বিজেপিয়ে নতুন নতুন কিবা কিবি কাম কৰি থাকিব পাৰে কিন্তু এতিয়া এই যে পেশ্বন প্লাছখিনি আহিছে তাকে লৈ যথেষ্ট আকৰ্ষণ বিভিন্নজনৰ মাজত বাঢ়িছে তাৰ ভিতৰত আটাইতকৈ বেছি উৎকণ্ঠা অবশ্যই আছিল সাংবাদিকসকলৰ সাংবাদিকসকল যেতিয়া আজি দিনটোত বাজপেয়ী ভৱনলৈ গ'ল বাজপেয়ী ভৱনত যেতিয়া বাইকখিনি দেখিলে সকলোৰে এটাই প্ৰশ্ন এই বাইকখিনি কাৰ বাবে আহিছে কিয় ৰখা হৈছে এয়াতো ডিলাৰ নহয় এয়া বাজপেয়ী ভৱনহে গতিকে বাজপেয়ী ভৱনলৈ এই বাহনসমূহ কি কাৰণত অনা হৈছে তাৰ উত্তৰ হিচাপে আমি বিভিন্নজনৰ সৈতে কথা পাতিলোঁ তেতিয়া গম পালোঁ যে এই বাইকসমূহ অনা হৈছে লোকসভাৰ বিস্তাৰক যোজনাত জড়িত হৈ থকা যিসকল বিস্তারক আছে সেইসকল বিস্তারকর বাবে আর কৈছোই যে চৈধ্যটা লোকসভা সমষ্টির ভিতর তিনিটা মূলত এই কংগ্রেসের দখলত থাকা যে সমষ্টি আছে কলিয়াবৰ নগাঁও বৰপেটা কলিয়াবৰ অবশ্যই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত কাজিৰঙা হিচাপে জনাজাত হৈছে কিন্তু এই কাজিৰঙা সংসদীয় সমষ্টিটো বিজেপিৰ অন্যতম প্ৰাইম এটা টার্গেট থকা সমষ্টি তাৰ লগতে নগাঁও সংসদীয় সমষ্টি আৰু ইফালে আছে বৰপেটা সংসদীয় সমষ্টি এই তিনিটা সমষ্টি যিকোনো প্ৰকাৰে বিজেপিক দখল কৰিবলৈ লাগে গতিকে বিজেপি এতিয়া এই পেশ্বন প্লাছ এই তিনিটা সংসদীয় সমষ্টিৰ বাবে লৈ আনিছে আৰু পেশ্বন এই পেশনৰ ব্যৱহাৰ কৰি হয়তো বিজেপিয়ে যিসকল তেওঁলোকৰ বিস্তাৰক আছে তেওঁলোকৰ কামৰ প্ৰতি অনুৰাগ বঢ়াব পাৰে দলটোৰ প্ৰতিও হয়তো বঢ়াই তুলিব পাৰে অনুৰাগ